বন্ধুসকল, যিবিলাক লোকেল পাতি হাঁহৰ পোৱালি সেই পোৱালিবিলাকৰ গঠনবিলাক এনেধৰণৰ আৰু কালাৰবিলাকো বিভিন্ন ধৰণৰ হয়। আৰু যিবিলাক চালানীয়া, যিবিলাক মানে ধৰক বেলেগৰ পৰা চাপ্লাই আহে, সেই পোৱালিবিলাকৰ কালাৰো বেলেগ ধৰণৰ আৰু চাইজবিলাক অলপ দীঘলীয়া ধৰণৰ হয়। নমস্কাৰ, বন্ধুসকল, মই মানৱজ্যোতি। বন্ধুসকল, আজি ভিডিঅ'টো এটা গুৰুত্বপূৰ্ণ বিষয় আপোনালোকক জনাবৰ কাৰণে মই ভিডিঅ'টো বনালোঁ। বন্ধুসকল, আমাৰ অসমৰ বহুত লোকে, গাঁৱলীয়া বহুত লোকে মানে হাঁহৰ ফাৰ্মিং কৰি বিপদত পৰিছে বা লোকচানৰ সন্মুখীন হৈছে। আৰু কিহৰ কাৰণে তেখেতলোকে লোকচানৰ সন্মুখীন হ'ব লগা হ'ল, আৰু মানে কি, বহুত লোকে মোক কয়, বাটত লগ পালেই হওক বা মই মানে ফেচবুকৰ মেছেঞ্জাৰতে হওক, যে দাদা, আমি হাঁহৰ পোৱালি অলপ আনিছিলোঁ, এতিয়া আনা প্ৰায় দুমাহমান হৈছে বা তিনিমাহমান হৈছে, পোৱালিবিলাক এতিয়া ডিঙি দীঘল হৈছে বা ৱেটবিলাক বঢ়া নাই, আৰু মানে যথেষ্টখিনি খাদ্যবিলাকত খায় আৰু মানে খোৱাই খোৱাই ভাগৰি যায়, কিন্তু ৱেটবিলাক নাহে, তেনেধৰণৰ হয়। আৰু বন্ধুসকল, প্ৰকৃততে সেই যিবিলাক পোৱালি তেখেতলোকে সংগ্ৰহ কৰি আনে বেলেগৰ পৰা, সেই পোৱালিবিলাকত মানে ডুপ্লিকেট যিবিলাক চালানীয়া বুলি কোৱা হয় বা বাহিৰৰ পৰা যিবিলাক পোৱালি আহে, সেই পোৱালিবিলাকত অনাৰ ফলত মানে তেখেতলোকে নজনাকৈ সেই পোৱালিবিলাকত মানে কি, যিবিলাক ফাৰ্মৰ পোৱালি বুলি কোৱা হয় সেই পোৱালিবিলাকক আপোনালোকে যিমানে নোখোৱাক ৱেটবিলাক নাবাঢ়ে। আৰু আমাৰ গাঁৱলীয়া যিবিলাক লোকেল পাতিহাঁহ, সেই পাতিহাঁহবিলাকত মানে খুব সুন্দৰভাৱে ৱেটবিলাকো বাঢ়িবলৈ লয় আৰু ডিঙিবিলাকো চুটি চুটি হয়। বন্ধুসকল, যিটো চালানীয়া বিদেশৰ পৰা চাপ্লাই আহে, পোৱালিবিলাকত মানে কি সৰুতে দীঘলীয়া দীঘলীয়া নিচিনা হয় আৰু ডিঙিবিলাক যথেষ্ট দীঘল হয়। সেই হাঁহবিলাকক আপোনালোকে যিমানেই নোখোৱাওক, যিমানে ভিটামিন নোখোৱাওক, যিমানেই কেলছিয়াম নোখোৱাওক, যিমানে যি নকৰক, আপোনালোকে সেই হাঁহবিলাক আনি আপোনালোকে প্ৰডাকশ্যন কৰি ডাঙৰ কৰি কোনো ধৰণৰ লাভ আপোনালোকে কৰিব নোৱাৰিব। কাৰণ আপোনালোকৰ এটা এটা পোৱালিতে 50 টকা বা 60 টকাকৈ পৰি থাকিব আৰু আপোনালোকৰ দানা পানী এইবিলাক খুৱাওঁতে যথেষ্টখিনি পইচা খৰচা হৈ গৈ, আৰু খৰচা হৈ যোৱাৰ পাছত আপোনালোকে হাঁহখিনি বিক্ৰী কৰিবলৈ গ'লে বেপাৰীবিলাকতে এটা হাঁহত 200-250 বা 300 ভিতৰত আপোনালোকক দিব পাৰে। কিন্তু আপোনালোকে যদি লোকেল পাতিহাঁহটো যদি আপোনালোকে ভালদৰে পোৱালিবিলাক সৰুতে যদি ভালদৰে চাই লৈ আহে, পাতিহাঁহৰ যিবিলাক পোৱালি, সেই পাতিহাঁহবিলাক আপোনালোকে ডাঙৰ কৰি এটা এটা হাঁহত 400-500 ভিতৰত আপোনালোকে বিক্ৰী কৰিব পাৰিব। মানে ধৰক আপোনালোকে 100টা হাঁহ যদি পোহে, তেনেহ'লে আপোনালোকে 35,000 বা 40,000 ভিতৰত আপোনালোকে ইনকাম কৰিব পাৰিব। আৰু বন্ধুসকল, আপোনালোকে লোকেল পাতিহাঁহ পোৱালিখিনি আপোনালোকে সংগ্ৰহ কৰি আনোতে বা আপোনালোকৰ দানা পানীখিনিত যিমানখিনি পইচা খৰচা হ'ব, আপোনালোকৰ আধাত আধা লাভ কৰিব পাৰিব আপোনালোকে লোকেল পাতিহাঁহৰ ক্ষেত্ৰতহে। আৰু বন্ধুসকল, যিটো খাকি কেমেল বুলি কোৱা হয়, মানে ধৰক কণী প্ৰডাকশ্যনৰ কাৰণে, সেই হাঁহবিধো যথেষ্টখিনি লাভদায়ক। কিন্তু আপোনালোকে কণী প্ৰডাকশ্যন নকৰাকৈ যদি হাঁহখিনি অলপ ডাঙৰ কৰি বিক্ৰী কৰে, তেনেহ'লে আপোনালোকে ইমান লাভ কৰিব নোৱাৰিব। মানে ধৰক পাতিহাঁহতকৈ খাকি কেম্বেলৰ হাঁহবিধো মানে ওজনটো অলপ কমে। মানে ধৰক এটা এটা পাতিহাঁহে যদি, মতা পাতিহাঁহ যদি 1 কেজি 900 গ্ৰাম বা 2 কেজিলৈকে যদি হয়, আৰু যিবিলাক ধৰক খাকি কেম্বেল, সেই খাকি কেম্বেল হাঁহবিধৰ মতাবিলাকত মানে ধৰক 1.5 কেজিৰ ওপৰত নহয়, আৰু মাইকীবিলাকত মানে ধৰক 1 কেজি বা খুব বেছি 5 পোৱা এনেধৰণৰ হয় কণী নাপায় আগত, আৰু কণী পৰাৰ পিছত আৰু অলপ ওজন কমি যায়। বন্ধুসকল, কণী প্ৰডাকশ্যনৰ কাৰণে আপোনালোকে খাকি কেম্বেল হাঁহবিধ ৰাখিব পাৰিব, আৰু মাংস প্ৰডাকশ্যনৰ কাৰণে বা মাংসৰ কাৰণে আপোনালোকে ডাঙৰ কৰি যদি বিক্ৰী কৰিম বুলি ভাবে, তেনেহ'লে আপোনালোকে পাতিহাঁহবিধ পুহি আপোনালোকে যথেষ্ট লাভ হ'ব পাৰিব। বা মই যিসকল লোকক মানে ধৰক লোকেল পাতিহাঁহ দিছোঁ, তেখেতলোকে যথেষ্টখিনি লাভ কৰিছে বা মোৰ চকু আগতে তেখেতলোকে এটা এটা হাঁহ 400-500 টকাত বিক্ৰী কৰিছে বা মই নিজে হ'লেও বিক্ৰী কৰিছোঁ। বন্ধুসকল, আপোনালোকে এই কথাখিনি ভালদৰে মন কৰিব। আৰু বন্ধুসকল, এইখিনিতে মই যিটো ইম্পৰ্টেণ্ট বা যিটো দৰকাৰী কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ বা আপোনালোকক মই দেখাম, আপোনালোকে যদি লোকেল পাতিহাঁহ পোৱালি আপোনালোকে সংগ্ৰহ কৰিব যায়, কেনেধৰণৰ লোকেল পাতিহাঁহ পোৱালিবিলাকৰ গঠন বা কেনেধৰণৰ চাইজবিলাক হয় মই আপোনালোকক দেখাইছোঁ, আপোনালোকে ভালদৰে চাই লওক। আপোনালোকে এনেধৰণৰ পোৱালিবিলাকহে আপোনালোকে পাতিহাঁহৰ পোৱালি হ'ব বা পাতিহাঁহৰ পোৱালি হয়, এনেধৰণৰ পোৱালিবিলাক আপোনালোকে আনিব। আৰু আপোনালোকে চাওক, লোকেল পাতিহাঁহৰ পোৱালি হ'লে পোৱালিতে অলপ ওজন থাকে, মানে ধৰক অলপ হ'লেও ওজন থাকে। যিটো ফাৰ্মৰ পোৱালি হয়, সেই ফাৰ্মৰ পোৱালিটো একদম পাতল, খুব পাতল হয় পোৱালিটো, আপোনালোকে দেখিলে বুজি পাব অলপ দীঘলীয়া টাইপৰ হয়। আৰু মানে যিটো ফাৰ্মৰ যিটো চালানীয়া পোৱালি, সেইটো হৈছে দীঘলীয়া নিচিনা, আৰু পাতিহাঁহৰ পোৱালিটো সদায় মানে ধৰক অলপ মোটা টাইপৰ হয়, গম পাইছেনে? আপোনালোকে আপোনালোকে ভালদৰে চাই ল'ব। আপোনালোকে পাতিহাঁহৰ পোৱালিখিনি যদি ভালদৰে আনি পেলাই যদি ব্ৰিডিং হয়, ব্ৰিডিঙৰ ক্ষেত্ৰত যদি আপোনালোকে ভালদৰে মন কৰে, তেনেহ'লে চাব আপোনালোকে এই ব্যৱসায়টো কৰি কোনো ধৰণৰ লোকচানত সন্মুখীন হ'ব লগা নহয়। আৰু বন্ধুসকল, এইখিনিতে আৰু এটা কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ, মানে ধৰক যিটো লোকেল মানে ধৰক যিটো খাকি কেম্বেল, অৰিজিনেল খাকি কেম্বেল, সেই খাকি কেম্বেল হাঁহবিধ কেনেধৰণৰ, মানে ধৰক পোৱালিতে খাকি ৰঙৰ হ'ব, গোবৰ ৰঙৰ নিচিনা হ'ব, আৰু ঠোঁটটো ক'লা হ'ব, ভৰিকেইখনো ক'লা হ'ব। মানে ধৰক পাতিহাঁহৰ ক্ষেত্ৰতো তেনেধৰণৰ কিছুমান পোৱালি ওলায়, কিন্তু অৰিজিনেল যিটো খাকি কেম্বেল কণী প্ৰডাকশ্যনৰ কাৰণে যথেষ্টখিনি লাভ হয়। কিন্তু আপোনালোকে খাকি কেম্বেল হাঁহবিধ যদি ডাঙৰ কৰি আপোনালোকে যদি কণী প্ৰডাকশ্যন নকৰাকৈ যদি আপোনালোকে 4-5 মাহমান যদি পুহি পেলাই যদি বিক্ৰী কৰি দিয়ে, তেনেহ'লে আপোনালোকৰ
লাভটো ইমান নহ'ব যিহেতু পাতিহাঁহতকৈ ইয়াৰ ওজনটো অলপ কমে কিন্তু বজাৰত বিক্ৰী কৰিব গ'লে ইয়াৰ ৰেটটো অলপ পায় কিন্তু চালানীয়া যিটো বাহিৰৰ পৰা আহে ডিঙি দীঘল হাঁহটো সেই হাঁহটো একেবাৰে দামবিলাকত নাপায় মানে ধৰক 200 টকালৈকে মই পোৱা দেখিছোঁ তেনেধৰণৰ হাঁহবিলাকত 200 টকা এটা হাঁহ পুহি 3-4 মাহ ধৰি 200 টকাত আপোনালোকে কি ব্যৱসায় কৰিব পাৰিব কোনো ধৰণৰ লাভ কৰিব নোৱাৰিব সেইকাৰণে আপোনালোকে পোৱালিবিলাক সংগ্ৰহ কৰোঁতে আপোনালোকে ভালদৰে মন কৰিব যাতে অৰিজিনেল পাতিহাঁহৰ পোৱালিহে হয় আৰু আপোনালোকে যদি বেলেগ পোৱালি আনে তেনেহ'লে আপোনালোকে কোনো ধৰণৰ লাভ কৰিব নোৱাৰিব আৰু বন্ধুসকল আপোনালোকে যদি কণী প্ৰডাকশ্যনৰ কাৰণে খাসী কেম্বেল হাঁহটো যদি আপোনালোকে পুহিম বুলি ভাবে তেনেহ'লে আপোনালোকে কণী প্ৰডাকশ্যন কৰি বা কণী বিক্ৰী কৰি বা পোৱালি প্ৰডাকশ্যন কৰি যথেষ্ট পইচা ইনকাম কৰিব পাৰিব কিন্তু আপোনালোকে অৰিজিনেল যিটো খাসী কেম্বেল সেই খাসী কেম্বেল হাঁহবিধ পুহিহে আৰু যদি আপোনালোকে চালানী হাঁহবিধ কণী প্ৰডাকশ্যন কৰিয়ে হওক বা মাংস প্ৰডাকশ্যনৰ ক্ষেত্ৰতে ৰাখিম বুলি ভাবে তেনেহ'লে আপোনালোকক কোনো ধৰণৰ লাভ কৰিব নোৱাৰিব আপোনালোকে বহুত বিপদত পৰিব সেইকাৰণে মই বন্ধুসকল ভিডিঅ'টো আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিছোঁ যাতে আপোনালোকে নতুনকৈ যদি আপোনালোকে হাঁহৰ পোৱালিবিলাক সংগ্ৰহ কৰিব যায় তেনেহ'লে আপোনালোকে কেনেকুৱা ধৰণৰ পোৱালিবিলাক আপোনালোকে সংগ্ৰহ কৰি আনিব বা কেনেধৰণে ৰাখিব আৰু বন্ধুসকল মই বিশেষকৈ হাঁহৰ পোৱালিবিলাকক কেনেধৰণৰ ভিটামিনবিলাক বা কেনেধৰণৰ খাদ্যবিলাক কেনেধৰণে ৰাখিব লাগে কিমান দিন ব্ৰিডিং কৰিব লাগিব বিভিন্ন ধৰণৰ ভিডিঅ' মই মোৰ চেনেলটোত বনাই থৈ দিছোঁ আপোনালোকে মোৰ চেনেলটোত চাব পাৰিব আৰু আপোনালোকে যদি ব্ৰিডিঙৰ ক্ষেত্ৰতে যদি অলপ ভালদৰে ব্ৰিডিং কৰে তেনেহ'লে আপোনালোকে চাব আপোনালোকে এই ব্যৱসায়টো কৰি যথেষ্টখিনি উপকৃত হ'ব পাৰিব আপোনালোকে কোনো ধৰণৰ লোকচানৰ সন্মুখীন হ'ব লগা নহ'ব আৰু বন্ধুসকল আপোনালোকে আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই ভালেই পাব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদি আপোনালোকে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰি আজি ভিডিঅ'টো ইমানখিনি।